ৰাজ্যত অব্যাহত আছে লকডাউন। লকডাউনৰ মাজতে বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তৰ বহুকেইখন গাঁৱত পোহৰলৈ আহিছে বহুমুখী চাউল বিতৰণৰ নামত বিসংগতিৰ তথ্য। ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ অধীনত চাউলৰ বাবে হাহাকাৰ কৰিব লগা হৈছে দৰিদ্ৰ জনসাধাৰণে। এই অভিযোগ উত্থাপন কৰিছে দৰিদ্ৰ জনসাধাৰণে। উল্লেখ্য যে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰেচন কাৰ্ড থকা প্ৰতিটো পৰিয়ালকে 5 কিলোকৈ বিনামূলীয়া চাউল দিয়াৰ নিৰ্দেশ প্ৰদান কৰিছিল, কিন্তু এইসকল দৰিদ্ৰ ৰাইজে আজি পৰ্যন্ত লাভ কৰা নাই ৰেচন কাৰ্ড। অন্যহাতে কিছু সংখ্যক লোকৰ ৰেচন কাৰ্ড আছে যদিও 5 জন সদস্যৰ বিপৰীতে 10 কেজি চাউল লাভ কৰিছে। কেৱল এতিয়া যে 10 কেজি চাউল লাভ কৰিছে তেনে নহয়, ইয়াৰ আগৰে পৰা এই হিতাধিকাৰীয়ে ৰেচন কাৰ্ডত উল্লেখ থকা 5 জন সদস্যৰ বিপৰীতে পাই আহিছে কেৱল 10 কেজি চাউল। অন্যহাতে ইয়াৰ আশে পাশে থকা এজেণ্টৰ বিৰুদ্ধেও অভিযোগ উত্থাপন কৰিছে ৰাইজে। যোগান বিভাগৰ লোকৰ গাফিলতিৰ বাবে এনে বিসংগতি হোৱা বুলি সদৰি কৰিছে ৰাইজে। দুইজনৰ পালো, এতে একজনৰ নাই আৰু একজনৰ নাম লিখাই নাই, তাৰ কাৰণটো কি আমি বুজিয়ে পোৱা নাই। বহুত পৰিয়াল হৈছে ৰেচন কাৰ্ড নাই বুলি, আৰু ডিলাৰৰ তাতো মই কাগজ পত্ৰ মই জমা কৰিছোঁ, আজিলৈ হোৱা নাই। মই কাম কৰা মানুহ হয়, মইতো আৰু ইমান কষ্ট কৰি চলি আছোঁ, আৰু ঘৰতো ইমান অভাৱ, আৰু এইফালে আৰু পইচাটো বোলে চৰকাৰে দিব 1000 কৰি, এইটোও পোৱা নাই। আৰু ডিলাৰকো মই কৈছোঁ সোনকালে পুৰি দিবা, আজিলৈ কৰা নাই, আজি 2-3 বছৰ হৈ আছে। লকডাউনৰ সময়ত বাহিৰতো ওলাব নোৱাৰে বা ক'ৰবাত যাব নোৱাৰে, কাম বনতো যাব নোৱাৰে। এতিয়া এই মানে এইটো অঞ্চলৰ মানুহৰ একদম হাঁহ নচৰা অৱস্থা হৈছে, কাৰণে 3-4 বাৰ এপ্লাইও কৰিছিলোঁ। এবাৰ এপ্লাই কৰোঁতে ৰেচন কিবা ভোট কাৰ্ড এইবিলাক, পেন কাৰ্ড, আধাৰ কাৰ্ড এইবিলাক জমা দিওঁতে জেৰক্স কৰাতে দুখীয়া মানুহ আমি, তাৰ পৰা মোটামুটি 100-150 টকা এটা কাৰ্ডৰ পিছত গুচি যায়। কিন্তু আজিলৈকে আজি 4-5 বাৰ জমা দিয়াৰ পিছতো আজিলৈকে আমাৰ এই কাৰ্ডবিলাক হোৱা নাই, কিয় বা হোৱা নাই, আৰু সেই 1000 টকা বা ক'ত কাৰ পকেটত গেল সেইটোও আমি নাজানো। উল্লেখ্য যে বহুমুখী সমবায় সমিতিৰ বিতৰক ৰঞ্জিত বিশ্বাস আৰু ৰাজদীপ বিশ্বাসে জানিবলৈ দিয়া অনুসৰি ৰেচন কাৰ্ডত থকা লোকসকলৰ বিপৰীতে ইণ্টাৰনেটতো অন্তৰ্ভুক্ত হ'ব লাগিব 25 জন সদস্যৰ নাম, যাৰ ফলত সমগ্ৰ বিষয়টো এতিয়া বিতৰ্কৰ আৱৰ্তত সোমাই পৰিছে। অনলাইনৰ লিষ্টত সকলোৰে 2 জনৰ নাম আছে, তো আমিতো সেনেকৈ দিয়া নাছিলোঁ। ৰাইজৰ পৰা যেনেকৈ আমি উঠাইছোঁ নাম, 5 জন থাকিলে 5 জনে ডকুমেণ্টছে দিয়া হৈছে, কিন্তু অফিচিয়েলিভাৱে সিহঁতে বা কি কৰিছে আমিতো সেইটো ক'ব নোৱাৰোঁ। চব ফেমিলিৰ 2 জনৰ নাম উঠিছে, তো ৰাইজেতো এইটো বুজি নাপায়। আমি অফিচত গ'লে কয় ৰাইজক সেনেকৈ বুজাই দিবলৈ, ৰাইজেতো অনলাইন বুজি নাপায়, অনলাইন লিষ্ট কি ৰাইজে গমেই নাপায়। তো 5 জন থাকিলে 25 কেজি চাউল খোজে, আমি পাওঁ 10 কেজি, 2 জনৰ নাম আছে, সেইকাৰণে 10 কেজি দি আছোঁ। তামোলপুৰৰ পৰা দীপক কুমাৰ পাঠক, ৰিপৰ্ট নৰ্থ ইষ্ট নাও।